Hello. আপোনাকে দেখিছে মোক ব্যাকগ্রাউন্ডটো মই কোত আছো মই আজি ৰাতিপুৱা মানে মৰ্নিং ডিউটি তাহি মনটো বহুতে ভাল লাগিল কাৰণ আমাৰ লক্ষীমপুৰবাৰী ৰাইজৰ ইমান দিনৰ এটা যেটো বহুত ডাঙৰ প্ৰবলেম আছিলে ধৰক মেডিকেল এটা যেটো বহুত দিনৰ পৰা শুনি আছিলে মেডিকেল কলেজ এখন আছে হস্পিটেল সো আজি ফাইনালি আমাৰ লক্ষীমপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেলৰ যেটো OPD বহি বিভাগ আজি অপেন হৈ গ'ল সো মনটো বহুতে ভাল লাগিছে আপোনালোকে আহি ইয়াত দেখুৱাব পাৰে প্ৰত্যেকটা ডিপাৰ্টমেণ্ট অপেন কৰিছে ইয়াত চাব পাৰে আৰু ইমান দিনে শুনি আছিলে মেডিকেল কলেজৰ OPD এই মানে খুলিছে কিন্তু যি আমাৰ পুৰণা হস্পিটেল আছিলে লক্ষী চিভিল হস্পিটেল তাতে আমাৰ ইনডোৰ আৰু এণ্ড আউটডোৰ দুয়োটা তাতে চলি আছিলে কাম কাজ সো ফাইনেলি আজি OPD মেডিকেল কলেজলৈ শ্বিফ্ট কৰি দিছে সো আপোনালোকে আহিব পাৰে আৰু মই আপোনালোকক প্ৰত্যেকটা ডিপাৰ্টমেণ্ট দেখুৱাম মেডিকেল কলেজত কি কি ডিপাৰ্টমেণ্ট অপেন হৈছে সো বলক মোৰ লগত ভিতৰখন মই আপোনালোকক দেখুৱাই দিম বলক আপোনালোকে চাই আছে আমাৰ যিটো লক্ষীমপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেলৰ OPD ফাৰ্ষ্ট ফ্ল'ৰত আছে চ' আপোনালোকে ফাৰ্ষ্ট ফ্ল'ৰত উঠি আহি যাৰ যিটো প্ৰব্লেম সেইটো OPDত আপোনালোকে টিকেট কৰি দেখুৱাব পাৰে মই আপোনালোকক গোটেইখিনি দেখুৱাই আছোঁ আপোনালোকে চাই থাকক চ' এইটো পেডিয়েট্ৰিকৰ OPD হয় চ' পেডিয়েট্ৰিকৰ যিমানখিনি ডিপাৰ্টমেণ্ট অলৰেডি চব আছে চ' বাচ্চা ৰিলেটেড বেবী ৰিলেটেড কি প্ৰব্লেম থাকিলে এইটো OPDত আপোনালোকে আহিব পাৰে ইয়াছ হওক আমাৰ জেনেৰেল এণ্ড মেডিচিন OPD যিটো ফাৰ্ষ্ট ফ্ল'ৰত আছে অলৰেডি চ' সেইটো চাব এইটো হৈছে আমাৰ IOPD ইফালে যিটো এতিয়া দেখিলে আৰু IOPDৰ লগতে মেডিচিন OPDও আছে গাইনি OPD স্ত্ৰী ৰোগ বহি বিভাগটো আপোনালোকৰ ইয়াত আছে চাব পাৰিছে আপোনাৰ TB চেষ্ট যিটো OPD বহি বিভাগ সেইটো আছে আৰু তাৰ কাষতে আপোনাৰ আপোনালোকে চাব
ডার্মাটোলজি যেটো আমাৰ সর্ব চিকিৎসা বহি বিভাগ হেতু লগতে আছে আৰু তার অকমান ইফালে আপোনাৰ যেটো সাইকিয়াট্রিক ওয়ার্ড বুলি কয় সাইকিয়াট্রিক ওয়ার্ডটো আছে আপোনাৰ এই সাইকিয়াট্রিক ওপিডি ইয়াতে আছে ওচৰতে কিটা তিনিটা ওপিডি একেলগতে আছে চাব পাৰে কলেজৰ ব্লাড বেংকটো দেখা পাইছে আৰু ব্লাড বেংকৰ ঠিক কাষতে আপোনাৰ অকণমান দূৰত মেডিচিন যিটো ইমাৰ্জেঞ্চি ৱাৰ্ড আছে সেইটো আছে আৰু তাৰপিছতে ইয়াৰ আপোনালোকে চাই আছে আমাৰ মেডিকেল কলেজৰ ফিজিঅ'থেৰাপিষ্ট ৰুম য'ত মানে থেৰাপি দিয়া হয় সেইটো আপোনালোকক দেখুৱাইছোঁ তাত এডাল্টৰ পৰা চিলড্ৰেন কিট চবকে একেটাতে দিয়া হয় চ' আপোনালোকে চাব পাৰে ফিজিঅ'থেৰাপিষ্ট ৰুমটো কিছুমান কোৱাৰ্টাৰ আছে ডক্টৰ আমাৰ ডক্টৰ আছে ষ্টাফ চিষ্টাৰবিলাকো আছে লগতে যিটো আমাৰ মেডিকেল কলেজৰ কলেজ যিটো হ'ব সেইটো আপোনালোকক এতিয়া দেখুৱাই দিম এইকেইটা আমাৰ মেডিকেল কলেজৰ বাহিৰৰ ভিউ সেইটো আমাৰ যিটো কলেজ হ'ব একাডেমিক এয়া এতিয়া যিটো মই আপোনাক এতিয়া দেখুৱাই আছোঁ এইটো আমাৰ একাডেমিক কলেজ হ'ব একাডেমিক কাম এডমিনিষ্ট্ৰেটিভ ব্লক ইয়াতে কলেজ হ'ব চ' এইটো আপোনালোকক দেখুৱালোঁ আৰু লগতে এতিয়া মেডিকেল কলেজখন মই বাহিৰৰ পৰা এপাক দেখুৱাই দিছোঁ আৰু ইয়াত থকা কিছুমান ডিপাৰ্টমেণ্টৰ বিল্ডিঙো বনাইছে সেইকেইটা দেখুৱাই দিছোঁ সেইকেইটা কোৱাৰ্টাৰ হয় আমাৰ ষ্টাফ যেনে ধৰক ডক্টৰ নাৰ্ছ সিহঁতৰ কোৱাৰ্টাৰবোৰ দেখুৱাই দিছোঁ বাহিৰৰ ভিউ অলৰেডি এইটো লখিমপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেলৰ মেইন যিটো গেট সেইটো আপোনালোকক দেখাই দিছোঁ চ' ভিডিঅ'খিনি চাই যদি ভাল পায় চ' লাইক কমেণ্ট শ্বেয়াৰ কৰিব থেংক ইউ